তাপিলন্ত কলিত জন্মিব যিটো নৰহব তাক সম্ভাৰ কাৰ্য হৰি দুখ শোক মনে হবে দূৰ হৈব যাৰ যশা কস্মৰি জগত কয়নো গহৰ নিমিত্ৰে বিস্তাৰিলা কীৰ্তি স্বয়ং ভকতৰ কথাই অমিত সাক্ষাৎ গুছে হুকমোহ ভয় একবাৰ মাত্ৰ কণঞ্জলি ভৰি যিটো জনে কৰে পান কৰ্মৰ বাসনা হবে নষ্ট হৈ প্ৰত্যেক পাৱে প্ৰমাণ এতেকে ইটো শ্ৰেষ্ঠ শ্ৰেষ্ঠ জানা যশস্যা ৰূপ কৃষ্ণৰ যিটো জনে আকৌ সততে গাৱয় সেহিকে মহন্ত নৰ ভোজ বিঞ্চি বংশে অন্ধক কুকুৰ সবাকে আনন্দ দিলা সেহি ৰূপ হাস্য কটাই খলীলায়ে সকলে লোক মোহিলা ছবি যাহাৰ পদন পদ্মকুটি চন্দ্ৰ সমনুই কৰ্ণ শুবে মকৰ কুণ্ডল শংখ চক্ৰ অস্ত্ৰচয় শোভা কৰে আতিশয় জলে চাৰু চাৰি কৰতল তাহানৰ ৰূপক দেখি টিপিটি নাহিকে আখি নাৰী নৰ সমস্ত জনৰ চক্ষুৰ পাছৰ যিটো কৰিল নিমেষ কটা টাংক মণ্ড বুলিল বিস্তৰ ৰাম পিতৃৰ গৃহৰ পৰা নন্দৰ ঘৰক গয়া দানৱ গণক মাতিল পুত্ৰ পুত্ৰ অসংখ্যাত ভৈলেক কৃষ্ণৰ জাত অনেক যজ্ঞক কৰাইল ৰাম আপোনাক আপুনিয়ে সজিলন্ত মায়া বলে যজিলন্ত যজ্ঞ ভগৱানত প্ৰাণী সমস্তক শিক্ষা দিলা অধৰ্মিক দণ্ডী সজ্জনজনক পালিল কুৰু পাণ্ডৱৰ ঘৰে লগাই কণ্ডল প্ৰভু অযুদ্ধত মৰাইলা বীৰ গণ অৰ্জুনৰ জয় কৰি ভগৱন্ত দেৱ হৰি কৰিলন্ত বৈকুণ্ঠ গমন নমো নমো কৃষ্ণ দেৱ তোমাৰ চৰণে হেৱ গৰু কোটি বাৰ দানৱত পদ ৰচনাত যত শুয়াই আছে নৈন্যাধিক শৌক সাধু সাংগত যুচৰণ ইহাতই আমাৰ যত পুণ্য হোৱা উপাৰ্জিত তজু পাৱে কৰিলো অৰ্পণ তোমাৰ প্ৰসাদে কথা প্ৰচাৰো কহৰ বঠাই তজু আজ্ঞা কৰিলো পালন মই জড় জন্তু প্ৰায় নচাই বাহাত দূৰায় নাচো আমি হেৰি পাক ধৰে অনন্ত জামিন ৰূপে প্ৰভু নচো আহা জগতক বচন বোলে
কৰাই নাহা গদ ৰাম হাত পৰে দুখ নাহি সংক্ষেপ কৰিয়া হবে নৱমস্কন ধৰ কথা সমাপতি ভৈলে কণী ৰাম ক্ষীৰ সাগৰৰ সম ভাগৱত নিৰূপম আৰু অৰ্থ প্ৰায় কোন জনে বেদ বেদান্তৰ হাৰ আত পৰে নাহি আৰ দেখিও ক পণ্ডিত জনে ৰাম কিন্তু পখা অনুৰূপে ময়ূৰয় যেন সেহি পতন তৰ ভৈলা মূৰ যেন তেন মাত্ৰ হৰি স্মৰণ হোক হেন বাহ খাৰতৰো কৃষ্ণ এ ৰাম এতেকে সেইটো কথা নাহি মোৰ অন্য কথা পদচয় কৰিলো তোমাৰ তুমি মোৰ গতিমতী জানিবা প্ৰাণপতি তজু পদে কোটি নমস্কাৰ ৰাম কৃষ্ণৰ কি কৰে দিনে কায়স্তকে খবে কয় এৰা লোক বিষয়ৰ কাম সময় যাৰ লোকে ডাকি ৰাম ৰাম বোলা ডাকি অমহা থান পাইবা নিৰূপা হৰি হৰে শ্রীমদ ভাগবত নবম স্কন্ধ সমাপ্ত শ্রীমদ ভাগবত দশম স্কন্ধ আদি চোৱা শ্রীকৃষ্ণায় নমঃ শ্রীকৃষ্ণায় নমঃ শ্রীকৃষ্ণায় নমঃ পৰীক্ষিত ৰজাৰ শ্ৰীকৃষ্ণৰ জন্মৰ বিষয়ক প্ৰশ্ন পদ জয় নমো যাদৱ মাধৱ জনাৰ্দন জয় ঋষিকেশ সদা শিৱ সনাতন প্ৰণত তাৰণ নাৰায়ণ নিৰাকাৰ কৃষ্ণৰ চৰণে কোটি কোটি নমস্কাৰ ৰাম নমো নমো ভগৱন ভকতৰ নিধি ৰাম হৰিক স্মৰণে আৰম্ভৰ হৌ কহিধি মহাভাগৱত কথা দশম স্কন্ধৰ বিৰচিলা পদ কৃষ্ণ কিংকৰ শংকৰ জোৰে ভুলো শুনা হবে ভাষদ মোৰ হুইয়া কৰো মহা ভাগৱত পদ
আমাৰ পদত কেহু নধৰিবা দুখ কৃষ্ণ কথা শুনি কৰা চিত্ৰকহন দুখ ৰাম হত কোটি জনমৰ মহাপাপ ছয় যিটো মনুষ্যৰ নিৰন্তৰে ভৈলা ক্ষয় সিজনে কৃষ্ণ কথা শুনিবাক পাৰে পাপীৰ কাণত পাপে হুচিহে নতাৰে সাৱধানে শুনা হবে নৰে নাহি ধৰ্ম কৃষ্ণ কথা সৰ্বৰ্ণ তপৰে তপ জপ যজ্ঞ মহাদান তীৰ্থস্থান কোটি ভাগ নুহি কৃষ্ণ কথাৰ সমান ৰাম পৰীক্ষিত নিপে পাছে পুষন্ত হুকত চন্দ্ৰ সূৰ্য বংশৰ কহিলা কথা যত আছে নাৰায়ণে যদু বংশে অৱতৰি কহিউক কেন কৰ্ম কৰিলন তহৰি মহাজ্ঞানী গণে যাক গাৱে অবিশ্ৰাম সংসাৰৰ ঔষধ কৰ্ণৰু অভিৰাম হেন কৃষ্ণ কথা নুশুনিব কোন নৰে একে মহাপাপী আত্মঘাত কীত পৰে ৰাম দুৰ্ঘোৰ সাগৰ সেনা বল কৌৰৱৰ দুন ভীষ্ম কৰ্ণ তাত কুম্ভীৰ মগৰ মোৰ পিতা মহাবৰ্গে কৃষ্ণ নৌকা পায়া লীলায়ে তৰিলা তাক গোখোজ পৰায় মোৰ দেহা দহিলে দুৰ্নীৰ ব্ৰহ্মহৰে ৰাখিলা মাধৱ পক্ষী গৰ্ভৰ ভিতৰে হেন ইষ্ট দেৱ মোৰ প্ৰভু দামোদৰ কহিও শুনিব তান চৰিত বিস্তৰ ৰাম কি হেতু বধিলা কৃষ্ণে কংস মাতুলক পিতৃ হয়েৰি কেন গৈলা গোকুলক মনুষ্য হৰিৰে আছিলন্ত কত মানে বিঞ্চি বংশ হহিনে বনশিলা কোন স্থানে কতেক ভাই যাক বিহাই লনত যদুৰায় কহিও কমুনি শুনি বাক শ্ৰদ্ধা যায় হৰি কথা অমৃত পিয়ন্তে তজু মুখে নাই ক্ষুধা তৃষ্ণা নবাধয় একো দুখে ৰাম শুনি মুনি বুলিলনত ধন্য পৰীক্ষিত মাধৱৰ কথা তই একান্ত ভৈলা চিত কৃষ্ণৰ চৰিত্ৰ ইয়াবে শুনি উচুকে এই বুলি কহিবা কয় আৰম্ভিলাহুকে ৰাজা হৈয়া দৈত্যয় সংখ্যাত বলৰদ পত কৰে সন্তক বিঘাত তাৰ ভাৰ সহিবে নপাৰিব খুন্ধাৰি ব্ৰহ্মাত হৰণ লৈলা ধেনু ৰূপ ধৰে ৰাম তনু ভৈলা ক্ষীণ পিৰিলে কগুৰু ভাবে তিনটি আছে মুখয়াতি লুটকৰ ধাৰে হুমা হুমি কান্দিলা মনত মহাৰাগে দুখ হবে বিধাতাৰ আগে ব্ৰহ্মা দেৱে দুখ দেখি পৃথিৱীৰ তিলকে সহিতে গৈলা ক্ষীৰোদ ধিকিৰ লাগিলা মন্তে মাধৱক আৰাধিত শুনিলা কাঠি বাণী ব্ৰহ্মা সমাধিত ৰাম পাছে দশক
ব্ৰহ্মা বুলিলা বচন বিষ্ণুৰ আদেশ শুনি দেৱগণ সংহৰি বা হৰি পৃথিৱীৰ মহাভাৰ তুমি হবু হোৱা যদু কুলে অৱতাৰ দেৱ গৃহত খাতে নাৰায়ণ উপদিবা অৱশ্যে শুনিও দেৱগণ তানে অধে দিব্য নাৰী গণ হক জাত আগে উপদিবা গয়া অনন্ত হাইখ্যাত ই ৰাম বিষ্ণু ৰয়া দেখে যুগ মায়া ভগৱতী কাৰ্য সাধি বাকপতি হৈবা উতপতি এহি বুলি ব্ৰহ্মা দিয়া দেৱ কয়া দেশ ভূমি কৱা চাখ বাণী বুলি লায়া শেষ তোমাৰ মহা দুখ দেৱ হৰি খেদ পৰে হৰে হুচহু হৈও বকুন ধৰে এহি বুলি নিজ থানে গইলা সৃষ্টি কৰে শুনিও যেন কথা বল তাত পৰে দৈৱকীৰ লগত বসুদেৱৰ বিবাহ দৈব্য বাণী শুনি কংস দৈৱকীক বধ কৰিবলৈ উদ্যত স্বৰ্গতো অধিক থান মথুৰা নগৰী একো কালে যাক নচাৰণ দেৱ হৰি পৃথিৱীৰ মধ্যদয়ো উপমা নাহি যাৰ মুখ্য পাত ভৈলা হবে যাদৱ পজাৰ মথুৰাতে আছা সুৰা যাদুপতি তাহানে তনয় বসুদেৱ মহামতী অনেক হাদৰে তাক আনি আদি হক দৈৱকীক বিহাৰঙে দিলন তদৈৱক ৰত্নে জাতিষ্কাৰ ৰথ দুই নবহত উচ্চ বীজ তোক দিলা কন্যাৰ লগত 15,000 ঘোঁৰা হস্তি হত চাৰি দিলা দুই দাসী হত দাসী আতি সুকুমাৰী বসুদেৱে গিহে যায় বেচিতে ৰথত চৰিয়া গয়া দৈৱকী হিতে দেখি কংস ৰাজা ভগিনীৰ প্ৰীতি কৰি ৰথে চৰি ঘোঁৰাৰ ধৰিলা বাঘ জৰি ৰামে বেঢ়ি যাই সুবৰ নৰ ৰথ একহত মৃদংগকো মুখ হংস পাৱে নামত ঘোঁৰা ডকাই যাই কংস চৰিয়া ৰথত শুনিলাৱা কাশী বাণী জাহানতে পথত কংস শুনৰে জ্ঞান এহিৰে অষ্টম পুতে দূৰলৈ বে প্ৰাণ শুনি আনি চল কংসে খানা লৈলা তুলি দৈৱকীৰ কেশত ধৰিলা কাটো বুলি অধৰ্ম আচাৰ কংস পুৰ কুলাঙাৰ বসুদেৱে দেখৈ দৈৱকীৰ চিন্তে মাৰ উপখণ্ড কৰি তাংক বুলিলা বচন শুনা মহাৰাজা ঘোষ কুলৰ নন্দন ই ৰামা তুমি যেন ৰাজা তাক ত্ৰিজগতে জানে তোমাৰ গুণ কবিৰ সকলে বখানে কোনহতে ইহান চিন্তিবে খোজা মাৰ এক শ্ৰী জাতি আৰু ভগিনী তোমাৰ মনে আচৰৈ পাপ মৰণ ভয়তে জন্তুৰ ওপৰে মৃত্যু দেহাৰ লগতে আজি মৃত্যু সকলো ইহঁতে কন্তৰে অৱশ্যে মৰণ আচয় হবে জগতৰে কৰ্মৰ অধীন জীৱ যেতিখনে যায় হৃদয় পূৰ্ব দেহাওৰ শৰীৰ কপাই অজেন জোকে তৃণ পাইলে এৰয়াওৰ তৃণ জীৱৰ মৰণ স্বপ্ন এৰে নুহি ভিন্ন জনে কুশল কচিতে আপোন
জানি দুহনি চিনিতি বাকে কাৰ ইহ পৰ লোক নাহি দুহিৰ কয়লা ন ঈশ্বৰ কহিবু কিবা তুমি সৰ্বজান ইয়ে তোমাৰে হে কনিষ্ঠ ভগিনী জীও প্ৰায় হেন জানি আংক কাটি বাকনো জোৱাই অক্ষমিও কৰা তুমি দিন দয়াশীল আগ পাছ চিনাই আৰু বিস্তৰ বুলিল কাকতি তাংক অনেক কাৰুণে তথাপিতো দৈৱ কি কনেৰিল দাৰুণে পৰম দাৰুণ কংস ঘাতুক ভয়াৰ দেখিব কুদেৱে দুনা চিন্তিলাই উপায় ইয়ে ৰাম যাবে বল বুদ্ধি থাকে থিৰ কৰি মন মৃত্যু কতৰিবে লাগি কৰিবে যতন অ পুত্ৰ কবৰ পিবু বুলি কংসনি পতি কওঁ ইহাৰ হাতৰ এৰুৱাও দৈৱ কি কওঁ দৈৱ কিৰ গৰ্ভে পুত্ৰ অনুপজয় কিবা কংস মৰিয়াগে যায় জমালৰ কংস দেৱে নমৰয় পুত্ৰ হুৱে জাত তাৰে হাতে হুৱ কিবা আৰে অকন্ধ পাত ইয়ে ৰাম কোনে বুজিবে কবি পন্ত দৈৱ গতি হেন পৰা মৰিষ কৰিয়া মহামতি দহনত গত মন মুখত হাখনত ঘাতুক কংস কহে ন শুনাই বুলি লনত শুনিলা ৰাজা যে নয়া কাষী